স্বাগতম জানাইছো। মাঘৰ বিহুৰ উৰুকাৰ দিনাখন পুৱাই মহিলাৰ প্ৰতিবাদ, ৰাজপথত নামিল শ শ মহিলা আৰু আৰক্ষী প্ৰশাসনৰ সৈতে বাক বিতণ্ডা মহিলাসকলৰ। উৰুকাৰ দিনাখনেই মহিলাসকলৰ ৰাজপথত তীব্ৰ প্ৰতিবাদ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। উৰুকাৰ দিনা পুৱাই মহিলাৰ তীব্ৰ প্ৰতিবাদ, ৰাজপথত নামিল শ শ মহিলা। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। ৰাজপথত নামিল শ শ মহিলা। উৰুকাৰ দিনাখন পুৱাই মহিলাৰ প্ৰতিবাদ দেখা পোৱা গৈছে। আৰক্ষীৰ সন্মুখত মহিলাৰ তীব্ৰ প্ৰতিবাদ। শ শ মহিলাই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰক্ষীৰ সন্মুখত। মাছ ধৰাক লৈ আৰক্ষীৰ সৈতে তীব্ৰ বাক বিতণ্ডা মহিলাসকলৰ। কাজিৰঙাত মাছ ধৰাৰ বাধা প্ৰদান কৰিছিল আৰক্ষী আৰু বন বিভাগৰ ফালৰ পৰা, আৰু এই ঘটনাতেই জাঙুৰ খাই উঠিল মহিলা। আৰু মহিলাসকলৰ তীব্ৰ প্ৰতিবাদ, ৰাজপথত ৰাষ্ট্ৰীয় ঘাইপথতে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিলে মহিলাসকলে। আৰু উৰুকাৰ দিনাখন পুৱাই মহিলাই সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ। দৃশ্যাংশও আমাৰ হাতত আহি পৰিছে। এয়া চাওক, মহিলাৰ তীব্ৰ প্ৰতিবাদ ৰাজপথত। Yeah.
মানিব লাগে তেতিয়ালে আমি উৰুকাৰ দিনাখন মাত মাৰিব দিব লাগিব আজি নহলে বিহু অসমৰ বিহু নাই বুলি কেলেণ্ডাৰ লিখিব লাগিব কাটিব লাগিব নহলে আমি ইয়াৰ পৰা নাযাওঁ আজি দিনটো ইয়াতে থাকিম গাড়ী ব্লক কৰি দিম গোটেই দিনটো আজি উৰুকাৰ দিনাখন যদি মাত মাৰিব নিদিয়ে আমি মাত মাৰিব দিব লাগিব নহলে আমি ইয়াৰ পৰা নাযাওঁ আজি দিনটো ইয়াতে থাকিম।